শুনাজনী কিমান ধুনীয়াকৈ লগ পালোঁ ভবাই নাছিলোঁ মই হেৰি পাগল কি কান্দিছে নাকান্দিবা বেছি ভাল পোৱা মানুহক যেতিয়া হঠাতে লগ পোৱা হয় মোৰ দৰে হয়নে বাৰু কিন্তু মই গমেই নাপালোঁ বৰসবাক লগ পাই মই কি কৰি পেলালোঁ এতিয়া আমি গৈ আছোঁ কিনৰেম ৱাটাৰফল চাবলৈ চ' আপোনালোকে যদি চেৰাপুঞ্জী যায় এইটো মিছ কেতিয়াও নকৰিব গুড মৰ্ণিং লিউ আমি চেৰাপুঞ্জীত দ্বিতীয়টো দিন এটা ৰাতি কটালোঁ ভাল লাগিলে এতিয়া আমি উঠো আজি মানে একদম মজা ভিডিঅ' হ'ব একদম মানে চাব লগা ভিডিঅ' হ'ব কাৰণ বহুত কেইটা নেদেখা বস্তু চাবলৈ যাম কালি ভিডিঅ'টোতো হৈয়ে গ'ল আজি দ্বিতীয়টো পাৰ্ট হ'ব আৰু বহুত বেছি ভাল লগা ভিডিঅ' হ'ব চ' চাব ভিডিঅ'টো আমি এতিয়া ফ্ৰেছ হৈ লওঁ ৰাতিপুৱা উঠিছোঁহে আমাৰ এক্সাৰচাইজ কৰাত লাগি গৈছে একদম গুড বয় যে নিয়মখিনি পালন ইমান বেয়া ৰাতিপুৱা কি বেয়া কাম কৰি দিলে দেখিছেনে মানে ৰাতিপুৱাৰ পালটো হেৰি কমপ্লিট কৰে আৰু য'তেই নহওক এক্সাৰচাইজখিনি কৰি কিনে তো এতিয়া আমাৰ উঠিব হৈ গ'ল পানী নাই ৰ'ব ৰুমত এতিয়া পানী দিলেহে গা পা ধুব পাৰোঁ গা পা ধুই কিনে আৰু আমি এতিয়া যাম ৰ'ব অকণ বাহিৰৰ পৰিৱেশটো দেখাই দিওঁ কোৱা আমালৈও নাযায় নহয় থাকি মোৰ ভাল পাইছে হ'ব আজিও থাকিম চিন্তা নকৰিবা দেই আজিও থাকিম ৰাতিপুৱা আমাৰ ৰুমৰ পৰা ভিউটো চব মজা লাগিছেনে এইপিনে আমাক পানী দিব গৈছে এয়া পানী আহিলেহে আমি গা ধুবলৈ পাম গা ধুই আহিলোঁ এটা এটাকৈ মানে হোৱাই নাই আমাৰ লিউক এইপিনে ৰেডি কৰাইছোঁ আৰু এটা কাপোৰযোৰ পিন্ধাই দিলোঁ এতিয়া মই কাপোৰ পিন্ধো এওঁ গৈছে বাথৰুমত গা ধুবলৈ তাৰপিছতে ব্ৰেকফাষ্টটো কৰি আমি এতিয়া ওলাই যাম মই ৰেডি হৈ লওঁ ক্ৰীম চিম খানাই নাই একোৱে কৰা নাই মুখত জাষ্ট গাটো ধুই আহিছোঁহে আমি এতিয়া ৰুমৰ পৰা বাই বাই দিওঁ টোপোলা টাপিলি সকলোখিনি লৈ গ'লে এতিয়া মই ওলাওঁ চ' চেৰাপুঞ্জী ৰুম বাই বাই তো আকৌ কেতিয়াবা লগ পাম এতিয়া আমি ওলাওঁ দেই ভাল লাগিলে থাকি কিনে এইখন আছিলে আমাৰ হোটেল হোমষ্টে হয় গাড়ী ওলাই আছে এতিয়া গাড়ী অলপমান গুড মৰ্ণিং হেৰিখন দেখাই দিওঁ চেৰাপুঞ্জীখন আমি গৈ আছোঁ এতিয়া ক'ত ক'ত যাম সকলো দেখা পাব কিন্তু তাৰে আগতে অকণমান ভিউটো দেখাই যাওঁ গাড়ীত যাই থাকোঁতে আমাৰ ব্ৰেকফাষ্ট হোৱাই নাই এতিয়া আমাৰ লগৰবিলাক ৰৈ আছে ব্ৰেকফাষ্ট কৰিব একেলগে এতিয়া ব্ৰেকফাষ্ট কৰিম তাৰপিছতহে আমাৰ জাৰ্ণি আজি দিনটোৰ আৰম্ভ হ'ব আৰু আজিও আমাৰ দিন ভাল চাগে দেই কাৰণ ৰাতি বৰষুণ আৰু এতিয়া চব ধুনীয়া ক্লিন কৰিছে ক্লিন হৈ থাকিলে বস্তুবিলাক চাব ভাল হয় আৰু বতৰ ধুনীয়া কৰিছে মিনিটতে বতৰ চেঞ্জ হৈ যায় চব কুঁৱলী মাই গড আমি এতিয়া ইকো পাৰ্কৰ পিনে গৈ আছোঁ 7 ষ্টাৰৰ পিনে কিবা এটা খাবলৈ ইমান ধুনীয়া মেঘালয়ৰ পৰিৱেশ মেঘালয় মানে হ'ল মেঘৰ ঘৰৰ মাজে মাজে গৈয়ে মই ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰি দিওঁ ডাৱৰ ফালি হাই হেল্ল' নমস্কাৰ আকৌ এটা নতুন ভিডিঅ' লৈ আহি গ'লোঁ আপোনালোকৰ মাজলৈকে ভিডিঅ'টো শেষলৈকে চাব আৰু লগতে মোৰ চেনেলটোলৈকে আকৌ একেবাৰে স্বাগতম জনালোঁ ভিডিঅ'টো চাই যদি ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যদি নতুনকৈ আহিছে মোৰ চেনেলটোলৈকে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব কাৰণ আমি এতিয়া গৈ আছোঁ ইকো পাৰ্কৰ পৰা মোটামুটি 12 কিলোমিটাৰ দূৰত এটা ৱাটাৰফল চাব গৈ আছোঁ আৰু মোৰ আজি ইমানেই বেছি দিন ভাল আপোনালোকে থাম্বনেইল টাইটেল চাই গমেই পাইছে মই কাক লগ পাব গৈ আছোঁ ইমান মানে মোৰ সৰুৰ পৰাই মোৰ মৰমৰ প্ৰিয় অভিনেত্ৰীজনীক লগ পাই কেনেকুৱা বলীয়া হৈ গ'লোঁ গমেই নাপালোঁ আৰু মোৰ ফেচবুকত যদি চাই আছে আপোনালোকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু বহুত ধুনীয়া আমাৰ আগে পিছে যে বৰষাবা গৈ আছে আমি গমেই পোৱা নাছিলোঁ তাত গৈহে লগ পালোঁ সঁচাকৈ মোৰ এইবাৰৰ মানে মেঘালয় যাত্ৰাটো খুবেই ভাল লগা হ'ল কাৰণ মোৰ একদম সৰুৰ পৰাই বলিয়াৰ দৰে ভাল পোৱা মানুহ এজনীক আজি লগ পালোঁ দেই ইমান কুঁৱলী বাপৰে কিমান ওপৰৰ পৰা আহি আছে মানুহবিলাক চাওকচোন ইয়াতো চাই লওঁ এইটো ফলছো অকণমান দেখাওঁ বাকীবিলাকে নামি আছে আৰু ফটো দুটামান উঠি লওঁ ফটো মেইন তো ফটো উঠিবই লাগিব
মাই গড কি মজা ফলছ রে ও মাই গড বাপ রে বাপ ওয়া ওয়া মজা রে ওহো চকনা কিমান ধুনীয়া ফলছ প্ৰথমবাৰ দেখিছোঁ দেই ইমান ভাল লাগিছে চকচোন চক ইমান ধুনীয়া লিও ভাল লাগিছে নাই আমি তালৈকে যাম দেই এইপিনে যাবও পাৰি দেই আমি তালৈকে যাম ওচৰত যাই ফটো কৰিম ভিডিঅ' কৰিম ব্ৰেকফাষ্ট কৰিব আহিছোঁ মেগী ইয়াত কি পাম আৰু মেগীয়ে খাব লাগিব মেগী কণী বনাই আছে শুনাজনী কিমান ধুনীয়াকৈ লগ পালোঁ ভবাই নাছিলোঁ মই নাপালোঁ ইমান ভাল পোৱা মানুহজনীক আজি লগ পাইছোঁ ৰে সঁচাই মা কান্দিয়ে দিবলৈ লাগিছে গণেশগুৰিত পাগল কি কান্দিছে নাকান্দিবা কোন আহিছে লগত হাজবেণ্ড আহিছে মোৰ ল'ৰা আছে আছে পিনে গাড়ীৰ ওচৰত আছে চাগে দেখাই দিম বাৰু গাড়ীখন নাই নামি যাব যাম যাম বাপৰে কি নাম তোমাৰ জুনু কান্দি কান্দি অৱস্থা নাই মোক লগ পাইছা আইঅ এয়া বৰষা ভিডিঅ' কৰি আছে মই একদম লগ পাই কান্দিয়ে দিলোঁ এয়া ভাস্কৰ ভিডিঅ' মই সঁচাকৈ বৰষাপাক দেখিলোঁ নে কি মই একো মানে পাত্তাই নাপালোঁ মানে কেনেকৈ কান্দিলোঁ চকু পানী কেনেকৈ ওলাই গ'ল দেখি মই একো গমেই নাপালোঁ ৱাটাৰফলছো একদম ওচৰৰ পৰা চাবৰ কাৰণে আমি 20 টকাকৈ টিকট কাটি তললৈকে নামি গৈছোঁ আৰু ওপৰৰ পৰা চালে ফ্ৰী হয় আৰু যদি ভিতৰলৈকে যাব বিচাৰে ওচৰৰ পৰা চাব বিচাৰে অলপ ডেঞ্জাৰো হয় তথাপিও গৈছোঁ ওচৰৰ পৰা ফটো ভিডিঅ' কৰিম বুলি আৰু একেলগে বৰষাবাহঁতৰ লগতে নামি গ'লোঁ বহুত বেছি ভাল লাগিলে আৰু ধুনীয়াকৈ বৰষাবাৰ চেনেলত গমেই পাব ভিডিঅ' কৰি আছে বৰষাবাৰ ননন হয় দেই বৰষাবাৰ নননো আহিছে সকলো দেখাই দিলোঁ দেই এবাৰ মোৰ চেনেলত মানুহ চাওকচোন ৱাটাৰফলছটো চোৱা চেৰাপুঞ্জী আহি যদি এইটো ফলছলৈ নাহে তেতিয়াহ'লে ট্ৰিপটোৱে আধৰুৱা হৈ যাব ক'ত আছা তোমালোকে চেৰাপুঞ্জী শ্বিলঙত আছিলা অ' ইমান ৰাতিপুৱা আহিছা নহয় নহয় আজি শ্বিলঙৰ পৰা কেইটাত আহিছা আমি ইয়াতে আছোঁ চেৰাপুঞ্জীতে আছোঁ ইকো পাৰ্কৰ ওচৰত অঁ অঁ কালি যাম বহুত আছিলে যে এইটো ফলছ ক'ত আছে নজনাখিনিৰ কাৰণে আকৌ এবাৰ কৈ দিছোঁ 7 ছিষ্টাৰৰ পৰা বাংলাদেশ যোৱা ৰাস্তাটোৰ 12 কিলোমিটাৰ দূৰত এইটো কিনৰেম ৱাটাৰফলছ হয় চ' এবাৰ আহিবই মিছ নকৰি বৰষাবা ক'ত উঠি গৈছে যাওকচোন ভিনদৈ টানি আনিব লগা হৈছে বাপৰে পইচই নাই দেই বৰষাবাৰ আমি এইটো ৱাটাৰফলছ চাই আহি গ'লোঁ এতিয়া ক'ত যাম কি সকলো জনাম কিন্তু কুঁৱলীখিনি চাওকচোন কিমান ধুনীয়া কুঁৱলী আৰু সঁচাকৈ দেই চেৰাপুঞ্জী মানে আৰু কি ক'ম আৰু সঁচাই মনোমোহা দৃশ্য বুলি ক'ব লাগিব বহুত ধুনীয়া আৰু বহুত মানে ভাল লগা ঠাই মোৰ নুচুচাকৈ একদম বৰষাবাৰ লগত ভিডিঅ' চিডিঅ' চব কৰিলোঁ বাপৰে বাপ ফণি আনিব পাহৰি গৈছোঁ মোৰে চুচা নহ'ল তেনেকৈ চেৰাপুঞ্জী ঘূৰি আছোঁ দেই আজি তো বৰষাবাক লগ কৰোঁতে মোৰ জানেনে হেৰি কৰাই নহ'ল ব্ৰেকফাষ্ট কৰাই নহ'ল বৰষাবালত ভিডিঅ' ফটো কৰি থাকোঁতে বাকীবিলাকে চব খাই লৈ বস্তু মই যেতিয়া উঠি আহিছোঁ তাৰ পৰা খুৱাই শেষ তাৰপিছত মই কেক এটা আনি কিনে খালোঁ আৰু উপায় নাই মুখত বৰষাবাতো গ'ল বৰষাবাতে শ্বিলঙত আছিলে কিন্তু বাপৰে ৰাতিপুৱা 6:30 বোলে আহিছে কিন্তু আমি আহিছোঁ 10টামান বাজিছে আমি আহোঁতে আমি যিটো ইয়াতে আছিলোঁ ইকো পাৰ্কৰ ওচৰত সেইকাৰণে বেছি দেৰি লগা নাই আৰু চাওকচোন কুঁৱলী সঁচাই দে বাহিৰত কিয় যাব লাগে আমাৰ অসমৰ কাষতে ইমান ধুনীয়া শ্বিলংখন থাকোঁতে ন ধুনীয়া চব মাই গড মই প্ৰথমবাৰ এনেকৈ ওলাই দিছোঁ দেই আৰু এটা ফল চাবলৈ গৈ আছোঁ দেই এইটো কেনেকুৱা ডেঞ্জাৰ হয় সেয়াও দেখাম আজি একদম নতুন বেলেগ বস্তু দেখাই আছোঁ আজিৰ ভিডিঅ'টো সঁচাকৈ বহুত বেছি বেলেগ হ'ব এতিয়া সেইটোতো চাই আহিলোঁৱে যে নেক্সট আৰু এটাত গৈ আছোঁ কেইটা যে আজি ৱাটাৰফল চাবলৈ যাম কেইটা লোকেশ্যনত যাম মানে গম নাপাওঁ মুঠতে আজি দিনটো হেৰি কৰি থাকিম মজা ভিডিঅ' হ'ব আজি আমি নৌখালি দেখাই আছোঁ দেই নৌখালি ৱাটাৰফল চাব আহি আছোঁ
বা কি মজা চিনাৰী তললৈকে নামি গৈ আছোঁ নৌখালিকাই কি মনোমোহা দৃশ্য প্ৰকৃতিৰ সঁচাই দে চালে চাই থাকিবই মন নাযায়নে বাৰু মেঘালয়খনো ইমান সৰু ঠাই নহয় দেই মোৰ এনেকুৱা লাগে শ্বিলংখন মেঘালয়খিনি বেছি ডাঙৰে নহয় নেকি কিন্তু বাপৰে বা ঘূৰি শেষে কৰিব নোৱাৰিছোঁ সেই আমাৰ এনেকুৱা ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব দে মোৰ কিন্তু চবতকৈ ভাল লগা ভিডিঅ' এইটোৱে হ'ব কাৰণ মোৰ একদম ভাল লগা মানুহজনীয়ে আজি এইটো ভিডিঅ'ত আছে শ্বিলঙৰে একা বেকা দীঘলীয়া বা আৰু কি আছিলে গানটো আইঅ গানটো শুনিবৰ কাৰণে এটা নেটৱৰ্কে নাপায় ৰিল চিৰিছো বনাব পৰা নাই দেই ইমান ধুনীয়া আৰু কি আছিলে বাকী এনেকুৱা চেলফি মাৰি যাম ওখ পাহাৰত চবতে টিকটে খালী এতিয়া গাড়ী টিকট লৈ আছে মানুহৰ টিকট গাড়ী টিকট আৰু চাওক না ভিউটো আজি এইখিনিতে এইটো ভিডিঅ' শেষ কৰোঁ কাৰণ আমি আৰু বহুত কেইটা ৱাটাৰফল চাবলৈ যাম চ' সেইটোৰ কাৰণে নৌখালিকাই ৱাটাৰফলছ নেক্সট ভিডিঅ'ত পাব চ' আজিলৈ বাই